মহানায়কৰ মহাবস্থান। তেওঁ আজি গ'লগৈ, আজি তেওঁ জীৱননাথ খামৰি আমাৰ মাজৰ পৰা গুচি গ'ল। তেখেতৰ অভিনয় সকলোৰে প্ৰিয়, মহানায়কৰ চিৰবিদায় আজি। তেওঁ গ'লগৈ অজান দেশলৈ, পিয়লি ফুকনৰ শিশুশিল্পীৰ পৰা আৰম্ভ কৰি ডক্টৰ বেজবৰুৱালৈকে, আৰু ডক্টৰ বেজবৰুৱাৰ পৰা আৰম্ভ কৰি ডক্টৰ বেজবৰুৱা টুলৈকে এক বৰ্ণিল ইতিহাস তেওঁ। 100ৰো অধিক চলচ্চিত্ৰত অভিনয় কৰা মহানায়ক আজি চিৰনিদ্ৰা। 1957 চনৰ পৰা 2022লৈকে 65 বছৰীয়া অভিনয়ৰ এক বৰ্ণিল যাত্ৰা তেওঁৰ, এক স্বৰ্ণময় জীৱন পৰিক্ৰমাৰ পৰিসমাপ্তি। সকলো অনুৰাগে কন্দুৱাই তেওঁ গতি কৰিলে কোনোদিনে নেদেখা অচিন দেশলৈ। আপুনি য'তে আছে তাতেই কুশলে থাকক, ভগৱানৰ ওচৰত এয়াই প্ৰাৰ্থনা কৰোঁ। ধন্যবাদ।